বিভাগৰ নিৰ্দেশনা মৰ্মে আজি ইয়াৰ ডুমৰীয়া পিকনাপাৰা প্ৰাথমিক বিদ্যালয়ৰ পৰা সামগ্ৰী বিতৰণ কৰিবলৈ ওলাইছোঁ। মোৰ লগত আপোনালোকে ইয়াৰ দেখিবলৈ পাইছে ইয়াৰ প্ৰেচিডেণ্ট। আমি ইয়াৰ বস্তু গাড়ীত বুজাই কৰি লৈছোঁ। দালি চাউল, চাবোন, তেল, কণী আমি ইতিমধ্যে বিভিন্ন বস্তু দিবলৈ ওলাইছোঁ। আমি নিৰ্দিষ্ট দূৰত্ব মেইনটেইন কৰি ওলাইছোঁ। বিতৰণ কৰি কৰি প্ৰায় পাঁচটাই বাজিব হ'ল, এতিয়াও আমি দিয়া শেষ হোৱা নাই। গতিকে এনেদৰে খাদ্য সামগ্ৰী আমি বিতৰণ কৰি আছোঁ ল'ৰা ছোৱালীৰ মাজত। এইখিনি ল'ৰা ছোৱালী আপোনালোকৰ যিখিনি আমাৰ ডুমৰীয়া পিকনাপাৰাত পঢ়ে, এই ডুমৰীয়া পিকনাপাৰাত পৰা ল'ৰা ছোৱালীৰ আমি 21 দিনৰ খানা দিছোঁ। আমি এনেকুৱাকৈ ছ'চিয়েল ডিষ্টেন্সিং আমি পালন কৰিছোঁ। খালি খাদ্য বস্তু দিলেই নহ'ব, যাতে মানুহবিলাকে নিৰাপদ স্থানত থাকে। এনেকৈ ছ'চিয়েল ডিষ্টেন্সিং আমি মেইনটেইন কৰি মানুহৰ বিষয় সামগ্ৰী আমি বিতৰণ কৰি আছোঁ। গতিকে শিক্ষকৰ অকল শিক্ষাদান কৰাৰ কাম নহয়, আমি ৰাইজক ভালদৰে বুজাব লাগিব যে বৰ্তমান কৰোণা ভাইৰাছৰ সময়ত আমি কিমান এটা সংকট কাল, তাৰ সময়ত আমি কি কি ব্যৱস্থা ল'ব লাগে। ইয়াত দেখিছে আপোনালোকে ছ'চিয়েল ডিষ্টেন্সিং আমি দূৰে দূৰে থিয় হ'বলৈ দিছোঁ। আজি আমি বিদ্যালয়ৰ তৰফৰ পৰা
ছাত্র ছাত্রী ঘরে ঘরে গিয়ে বিভিন্ন খাদ্য সামগ্রী আমি বিতরণ করল আমার সভাপতি আর যখন আমার গাঁওবাসী রাইজ তো আমি ধন্যবাদ জানাইছো সকলে সামাজিক দূরত্ব বজায় রাখিছিল আর এনেদরে আজি গোটেই দিনটা আমি লড়াছালীর মাজত বিতরণ করল গতি সকলে ধন্যবাদ জানাইছো আমার হাতে থাকার।